ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আৱাৰ চেনেল ডি এন ডি ব্লগছ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভাল, আমাৰো ভাল। আজি আমি দীপৰ বিলত আহিছিলোঁ। দীপৰ বিল হ'ল ৱাইল্ড লাইফ চেঞ্চুৰী হয়, বিশেষকৈ বাৰ্ডছৰ কাৰণে, আৰু লগতে ৰামছাৰ ছাইট হয়। এই ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰিব, ভাল লাগিব। ফ্ৰেণ্ডছ, আপোনালোকে মোৰ পিছত দেখিবলৈ পাইছে, এইটো দীপৰ বিলৰ কাষতে হেৰি শিৱ মন্দিৰ এটা আছে। এইটো 2014 চনত হেৰি বনোৱা হৈছিলে। দীপৰ বিলৰ একচুৱেল লোকেশ্যনটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট আছাম হয়, আৰু ৰামছাৰ ছাইট 1207 হয়, আৰু এৰিয়া হ'ল দীপৰ বিলৰ 4000 হেক্টৰ্ছ। এতিয়া আমি উঠিছোঁ বাৰ্ডছ ৱাচ টাৱাৰটোৰ ওপৰত, য'ৰ পৰা বাৰ্ডছ মাইগ্ৰেটৰী বাৰ্ডছ চাব পাৰি। চাই থাকিব। ফ্ৰেণ্ডছ, এতিয়া আপুনি দেখিবলৈ পাইছে মই বাৰ্ড টাৱাৰটোৰ ওপৰত আছোঁ, বাৰ্ড ৱাচিং টাৱাৰ, আৰু মোৰ বেক চাইড দীপৰ বিলটো, আৰু আপুনি দেখিছে নাও আছে, আপোনাৰ এইটো মেনুৱেল যিবিলাক চলাব পৰা নাও, সেই নাও আছে, আৰু এইটো মেচিন ব'টো আছে, মানে ব'টিং কৰিব পাৰি। চাওঁ যদি আজি সুবিধা হয় ব'টিং কৰিম, ঠিক আছে। আৰু এতিয়া ওপৰফালে যাম, একদম ওপৰৰ পৰা একদম ওপৰ যাম, ওপৰ হেৰি বাৰ্ড টাৱাৰ। এইটো বাৰ্ডৰ এটা ষ্টেচু হয়, কিন্তু বাৰ্ডটো দেখাত এনেকুৱা লাগিছে যে গ্ৰেটাৰ এজুডেন হাৰগিলা যেন লাগিছে, গ্ৰেটাৰ এজুডেন ষ্টক। ফ্ৰেণ্ডছ, এই চাইনবোৰ্ড আপুনি দেখিবলৈ পাইছে, ৱাটাৰ বাৰ্ডছ অফ দীপৰ বিল, মানে সাধাৰণতে এইবোৰ চৰাই দীপৰ বিলত সাধাৰণতে প্ৰায় লক্ষ্য কৰা যায়, সেইকাৰণে ফৰেষ্ট ডিপাৰ্টমেণ্টে গোটেই এনলিষ্ট কৰিছে। পানীখিনি বঢ়িয়া ঠাণ্ডা, পানীখিনি মানে পাইপটো হেৰি ঠাণ্ডা, খালি কলটো অলপ প্ৰব্লেম আছে। দিয়া জোৰ দিয়া, বহুত দিনৰ মূৰত কল মাৰিছোঁ, টেপ ব্যৱহাৰ কৰি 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 কৰি। তুমি কলটো মৰাৰ লগে লগে ডাং খাই যোৱা, কলটো অট'মেটিক ওপৰলৈ গুচি আহে। হ'ব, শালিকা স্নান হৈ গ'ল ন? শালিকা স্নান। এই আহোঁতে দেৰি হৈ গ'ল, ইফালে নাভাবাই নাছিলোঁ আহিম বুলি।
পিছত আহিল হে কব লাগিব আগত আহি আইছে কি হা ফ্রেন্ডস এইটা আমি বোটিং কৰিব লৈছো এ দাদাজনে বোটিং কৰিব নিব আমাক ফ্রেন্ডস এ সব বোটিং কৰিছো দীপৰ বিলত বঢ়িয়া লাগিছে এক্সপিৰিয়েন্স টো গ্ৰীণ কালাৰ পুৰা গ্ৰীণ ৱাটাৰ জিম জি বা এস এটা আপোনাক মই বেক কেমেৰাৰে দেখুৱাইছো গোটেই ভিউটো নাওত বহি বহি আমি পরিবেশৰ আমেজ লৈ আছো কি বঢ়িয়া ভিউ ভিউ চাওক ফ্ৰেণ্ডছ আপোনালোকে ফ্ৰেণ্ডছ আপোনালোকে যদি আহিব খোজে বোটিং কৰিব খোজে আহিলে হৰেণ দাস দাক লগ ধৰিলে হ'ল তেখেতে বোটিং কৰাই দিব আৰু চাৰ্জেছ একদম নমিনেল হয় বঢ়িয়া আৰু আহি এনজয় কৰিব ফ্ৰেণ্ডছ মই অকলে বোটিং কৰিব আহিলোঁ মোৰ ৱাইফ নাহিলে কাৰণ তাই উঠিব ভয় কৰে নাৱত আৰু পানীত মই অকলে এনজয় কৰি আছোঁ পাৰত লাগিম আৰু দেখিবলৈ পাইছে আপুনি পাৰ আহি পালোঁ এতিয়া নামিব হ'ল আৰু নাৱে পুৰা টুলুং হুটুং কৰি আছে ফ্ৰেণ্ডছ বোটিং কৰা হৈ গ'ল এই পাৰ আহি পালোঁ আৰু মোক হৰেণ দাস দাই গোটেই ঘূৰালে আৰু বেছি ফিজো লোৱা নাই মানে চাৰ্জেছো লোৱা নাই একদম নমিনেল হয় আপোনালোকে আহিব পাৰে দেখিবলৈ পাইছে এয়া মানুহে মাছ মাৰি পেলাই আজি মাছ মাৰি লৈ আহিছে ভালেখিনি মাছ পাইছে পুৰা লোকেল মাছ একদম অ দা কি কি মাছ পালে পুঠি নেকি সব হয় নেকি বঢ়িয়া গম আপোনালোকে দেখিবলৈ পালে যে পুঠি শাওন মাছ এইবোৰ পাইছে আপোনালোকে যদি উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাব লাগে তেনেহ'লে দীপৰ বিল নিশ্চয় আহিব বঢ়িয়া পৰিৱেশ কি বতাহ আহি থাকে আপোনালোকে বটিং ল'ব পাৰে আৰু মাইগ্ৰেটৰী বাৰ্ডছ আপোনালোকে চাব পাৰিব ধৰক আপুনি এতিয়া আজি মই দেখিছোঁ এটা দুটা মাইগ্ৰেটৰী বাৰ্ডছ উৰি আছে কিন্তু কেমেৰাত কেপচাৰ হ'ব নোৱাৰে কাৰণ ইমান হেৰি নাই মোৰ ঠিক আছে তেনেহ'লে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আগলৈকে লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি থাকিব আৰু ফিডবেক শ্বেয়াৰ কৰিব যাতে আমি ইম্প্ৰুভ কৰিব পাৰোঁ আমাৰ চেনেল গ্ৰ' কৰিব পাৰে থেংক ইউ